কবিতাৰ শিৰোনামা মোৰ সোঁৱৰণীৰ দিনবোৰ, কথা উদিত কাশ্যপ, আবৃত্তিকাৰ হীৰকজ্যোতি। মোৰ সোঁৱৰণীৰ দিনবোৰ আজিও মোৰ হৃদয় স্বচ্ছ দাপোনাৰ মজিয়াত বিয়পি আছে। নবোদয় বিদ্যালয়ৰ বাকৰিত কৰা ৰং ধেমালিৰ লগতে সমনীয়াৰ লগত দুষ্টালি আৰু কতবোৰ যে মিঠা স্মৃতিয়ে আজিও সোঁৱৰাই পেলায় মোক। স্কুলীয়া শেষ দিন, নবোদয় বিদ্যালয়ৰ বিষাদ, দুটুপালমান চকুৰ কাণত বিৰিঙে বিষাদ, স্মৰণীয়া দিনৰ বিষাদ, এনেকুৱাই হয় দিনবোৰ। দিনবোৰ ভাল লাগিব ধৰোঁতেই শেষ হয়, যেতিয়াৰ পৰাই হ'ল ইয়াৰ লগত সম্পৰ্ক, তেতিয়াৰ পৰাই ক্ৰমশ যে প্ৰবল হৈ আহিছে জীৱনৰ স্বপ্ন। ৰাতিপুৱা 5 বজাৰ আগে আগে বিচনাৰ পৰা উঠিয়ে চকুহাল মোহাৰি ইজনে সিজনৰ মুখলৈ চোৱা ইত্যাদি ইত্যাদি, মৰ্ণিং এছেম্বলিৰ সময়ত পলম হ'লে পিতৃমেমৰ গালি, কেতিয়াবাতো গেটখন বন্ধ কৰিছিল। কি যে মধুৰ সেই স্মৃতি, ক'ত পাওঁ এনে মিঠা স্মৃতি। 9:30 ব্ৰেকফাষ্টৰ বেল, মেছৰ ল'ৰাবোৰৰ কিৰালিবোৰ মাজে মাজে বৰকৈ আমনি কৰে। স্কুলৰ শেষত হোষ্টেললৈ গৈ আৰম্ভ কৰা উৎপতীয়া খেলবোৰে এতিয়া যেন হেৰাই পেলাইছে সেয়া মধুৰ দিন। ৰিমিডিয়েল চুপাৰভাইজৰ সময়ত পঢ়া এৰি চক ডাষ্টৰে কৰা ধেমালিবোৰ মই হেৰুৱাই পেলাইছো এক কাল্পনিক স্বপ্নৰ দৰে। ডিনাৰৰ পিছত পঢ়াৰ মাজতো জুনিয়ৰ ছিনিয়ৰৰ কথা নাভাবি ৰসাল কথাৰ দৃশ্যবোৰে মোক কেতিয়াবা বৰকৈ সুন্দৰি যায় আৰু আচৰিত ৰূপত আমনি বাৰুকৈ। আজিও মই মোৰ সোঁৱৰণীৰ দিনবোৰ